মেঘালয়, মেঘৰজা। ইয়াক ইণ্ডিয়াৰ স্কটলেণ্ড অফ ইষ্ট ইণ্ডিয়া বুলি কয়। ইয়াৰ পাহাৰবোৰ, ইয়াৰ ৱেডাৰ, ইয়াৰ চেভেন ছিষ্টাৰ ফল, ইয়াৰ ৰাস্তাবোৰ, ইয়াৰ ফগী, ইয়াৰ ৱাটাৰ ফলছ ইণ্ডিয়াৰ ভিতৰত বহুত ফেমাছ বুলি জনা যায়। আপোনালোকে মোৰ ভিডিঅ'টো আগলৈ চাই থাকক। ৱেলকাম বেক টু মাই টুৰিষ্ট ব্লগ চেনেল। গুড মৰ্ণিং সকলোকে, আশা কৰোঁ সকলোৱে ভালে ভালে আছে। মোৰ নাম জুৰি মেধি, মোৰ ঘৰ তেজপুৰত। মই আজি আপোনালোকলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে চাই খুবেই ভাল পাব। আজি মই গৈ আছোঁ ফুৰিবলৈ নতুন এটা ঠাইলৈ, আৰু আশা কৰোঁ সেই প্লেচটো আপোনালোকে চাই খুবেই ভাল পাব। আমি ঘৰৰ পৰা ওলাই আহিলোঁ আৰু চাৰিজনী আমি গৈ আছোঁ। আৰু গাইজ, মই নতুন ইউটিউবাৰ হয়, মই ভালদৰে কথা কোৱাটো অলপ প্ৰব্লেম হয়, মানে নাজানো কথা ক'বলৈ, বেয়া নাপাব। আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে প্লিজ লাইক এটা কৰি দিব, আৰু লগতে কমেণ্ট শ্বেয়াৰো কৰি দিব। আৰু নতুন যদি আপোনালোকে মোৰ ভিডিঅ'টোত আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আমি এতিয়া কলিয়াভোঙৰ ব্ৰিজ পাইছোঁ, এয়া গৈ আছোঁ। যিহেতু আমি মৰ্ণিঙত ওলাই অহা, বহুত সোনকালে ব্ৰেকফাষ্ট কৰা নাছিলোঁ, আমি চাৰিজনে ব্ৰেকফাষ্ট কৰিব লৈছোঁ। মই ল'লোঁ এশ মানুহ আৰু যাবলৈ ওলাইছোঁ এতিয়া ডাইৰেক্ট খাই বৈ, তাইও ভিডিঅ' কৰি আছে। এতিয়া আমি খাই বৈ আহি গৈ আছোঁ। আমি বৰ্তমান মেঘালয় ৰাস্তাত আছোঁ, এতিয়া আমি গৈ আছোঁ। ইয়াৰ ৰাস্তাবোৰ বহুত ধুনীয়া, বহুত ভাল লাগে ভিউবোৰ। আমি এতিয়া ৰাস্তাত সোমাই ইয়াৰ ভিউ পইণ্টবোৰ, ইয়াৰ পাহাৰবোৰ চাই বহুত ভাল লাগিছে। ইয়াত তেল ডিপুও আছে আৰু ধুনীয়া। আমি প্ৰথম ষ্টাৰ্টিঙতে ইমান ধুনীয়া পাইছোঁ, আগলৈ চাগে আৰু ধুনীয়া। আপোনালোকে চাই থাকক আগলৈ ভিডিঅ'টো। এতিয়া আমি বৰাপানী লেক পালোঁহি আৰু সেই ওপৰেদি যিবোৰ গাড়ী গৈ আছে যে, সেই ওপৰেদি যাই আপোনালোকে গ'লে পাব জোৱাই, আৰু আমি যাম সেই গাড়ীবোৰ তলেদি গৈ আছে যে কিনাৰেদি, আমি সেই তলেদি যাম। এইফালেদি গৈ আমি বৰাপানী লেক পাম, আৰু বৰাপানী লেক পাই আমি তাত নামি আপোনালোকক ভিউবোৰ দেখুৱাম। আগলৈ চাই থাকক। বৰাপানী লেক পাই গ'লোঁ, ইয়াতে নামিছোঁ। ইয়াৰ ভিউবোৰ চাওক, গাড়ীবোৰ গৈ আছে আহি আছে, বহুত ধুনীয়া ইয়াৰ ভিউটো। আমি এতিয়া তাৰপৰা ওলাই আহি আগলৈ গৈ আছোঁ। আগলৈ গৈ আমি কি চাম সেয়া দেখা পাব, আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকক। আমি বৰ্তমান শ্বিলং টাউন পাই গ'লোহি, আৰু আমি শ্বিলঙত নৰখোঁ, আমি যাম চেৰাপুঞ্জী। আৰু চেৰাপুঞ্জী যাবলৈ শ্বিলঙৰ মাজেদি, মানে শ্বিলং টাউনৰ মাজেদিয়ে যাব লাগিব। আমি ইয়াতে ট্ৰেফিক জাম আছে, গৈ আছোঁ। শ্বিলং টাউনখন ডাঙৰ আছে, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি আগলৈ চাই থাকক। আমি শ্বিলং টাউন পাৰ হৈ এলিফেণ্ট ফলচ পালোঁহি, ইয়াৰ পৰা আমি তললৈ গৈ থাকিব লাগিব চাবলৈ কাৰণে। ইয়াৰ পৰা ভিতৰত যাবলৈ, মানে চাবলৈ কাৰণে টিকেট কাটিব লাগে, টিকেট কাটিছে নবদাই, আৰু গৈ থাকিম আমি। এতিয়া আমি আৰু তললৈ যাম চাবলৈ কাৰণে। মানুহবোৰে চাই চাই আহি আছে ওপৰলৈ, আমি তললৈ গৈ আছোঁ। আমি এতিয়া একেবাৰে তলত চাবলৈ যাম, ইয়াৰ পৰা আৰু তললৈ নামি পেলাই সেই মানুহবোৰে তলত আছে যে তালৈকে যাম।
আমি ইমান ওপৰৰ পৰা তললৈ আহি গ'লোঁ। এতিয়া তলৰ পৰা চাই বহুত ভাল লাগিছে ৱাটাৰফলটো। ভিডিঅ' কৰা মানুহজনে মোবাইলটো উল্টা কৰি ভিডিঅ' বনালে, সেইকাৰণে ভিডিঅ'টো এনেকুৱা হ'ল। ঠিক নহ'ল, আমি এতিয়া সাঁচি ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধিছোঁ। আমি দুইজনে এতিয়া পিন্ধি পেলাই ফটো ভিডিঅ' কৰি আছোঁ। এতিয়া আমি দোকানলৈ আহিলোঁ, ইয়াতে দোকান আছে, ইয়াতে চাহ খাম, চাহ বনাই আছে, ইয়াতে কাপোৰবোৰ আছে, মানুহবোৰ অহা যোৱা কৰি আছে, কিছুমানে দোকানত আছে, কিছুমানে পাৰ্কিং প্লেচ হয়তো। আমি তাৰপৰা ওলাই আহিলোঁ, এতিয়া ইমান ধুনীয়া ৱেডাৰ দেখিছোঁ, ফগিবোৰ আছে, ৰাস্তাবোৰ বহুত ধুনীয়া। ইয়াৰ এইটো ভিউ পইণ্ট হয়, সৰু সৰা কৰি দোকান দি মানুহবোৰ ইয়াতে বহি আছে আৰু কিছুমানে ফটো উঠি আছে, কিন্তু ফগিবোৰৰ কাৰণে ভিউ পইণ্টটো দেখা পোৱা নাই। আমি ইয়াতে নেৰামো, চিধা কৰি থাকিম, কাৰণ আমি ৰুমো ল'ব লাগে আৰু লাঞ্চো কৰিব লাগে। চ' আগলৈ ভিডিঅ'টো চাই থাকক আৰু ধুনীয়া ধুনীয়া ভিউ পইণ্ট দেখা পাব আপোনালোকে। ইয়াৰ ৰাস্তা দেখিছেনে, ইয়াৰ ৱেডাৰ, ইয়াৰ ফগি বাও, এনেকুৱা ৰাস্তাটো মই ভিডিঅ'তহে দেখিছিলোঁ, আজি লাইভ দেখা পাইছোঁ। বহুত ভাল লাগিছে ইয়াৰ মাজেদি গৈ থাকি, বহুত ধুনীয়া, ঠাণ্ডা ঠাণ্ডা, ইয়াৰ ৱেডাৰটো বহুত ধুনীয়া, মোৰ বহুত ভাল লাগিছে ইয়াৰ মাজেৰে গৈ থাকি। আমি লাঞ্চ কৰিবলৈ কাৰণে ইয়াতে জীৱিকি ৰিজৰ্ট ৰেষ্টুৰেণ্টত আহিলোঁ। ইয়াতে চেৰাপুঞ্জীৰ এইটো বেষ্ট ৰিজৰ্ট ৰেষ্টুৰেণ্ট হয়। চ' ইয়াতে মানুহবোৰে ফটো উঠি আছে, ধুনীয়া পাৰ্কৰ নিচিনা হয়, ফ্লাৱাৰ্ছবোৰ দেখিছে, কিদিনাকৈ ডেকৰেশ্যন কৰিছে। ইয়াতে চিগনেচাৰ কৰিব লাগে ইয়াতে সোমাবলৈ কাৰণে, চ' চিগনেচাৰ মাৰি আছে। ইয়াত অলপ মই আপোনালোকক ভিউটো দেখাই দিওঁ। ইয়াৰ ইয়াতে ফুল হৈ আছে, সেইকাৰণে ইয়াতে আমাৰ লাঞ্চ কৰা নহ'ব, আমি তালৈকে গৈ আছোঁ। আমি ইয়াতে গৈ আছোঁ, ইয়াতে খালী আছে, সেইকাৰণে আমাক ইয়ালৈ পঠিয়াই দিলে আৰু আমি ইয়াতে লাঞ্চ কৰিম। বহুত ধুনীয়া লাগিছে ইয়াৰ ভিতৰটো, বহুত ধুনীয়াকৈ সুন্দৰকৈ ডেকৰেশ্যন কৰিছে। আমাৰ ইয়াত খানা আহি গ'ল, এতিয়া আমি লাঞ্চ কৰিম। আমি লাঞ্চ কৰি ওলাই আহি ইয়াতে চাৰিওপিনে চাবলৈ আহিছোঁ, বহুত ধুনীয়া। আগলৈ আমি গৈ থাকিম, আগত কি আছে চাওঁগৈ। এয়া বাচ্চা পাৰ্টিবোৰে খেলি আছে, কিছুমান ডাঙৰে জোলনা জ্বলি আছে, ধুনীয়া পাৰ্কৰ দৰে খেলিব পাৰে। আৰু ইয়াতে আপোনালোকে থাকোঁগৈ থাকিব পাৰে। ইয়াৰ ৰুমৰ ষ্টাৰ্টিং হ'ল 9000, আমি ইয়াতে নাথাকোঁ, আমি বেলেগত থাকিম। চ' আগলৈ অলপ যাওঁ, ভিউ পইণ্টটো চাওঁগৈ, আপোনালোকেও চাই থাকক। এতিয়া মই ইয়াৰ ওপৰতে উঠি আপোনালোকক গোটেই ৰেষ্টুৰেণ্টখন দেখুৱাই দিম। ওপৰলৈ উঠোঁগৈ, গৈ আছোঁ। এতিয়া আমি তাৰপৰা ওলাই আহিলোঁ, এতিয়া আমি ৰুম বিচাৰিম, ৰুম বিচাৰি গৈ আছোঁ। এই হোটেলখনত আমি ৰুম চাবলৈ আহিছোঁ। আমি সেই হোটেলটো ৰুম নাপালোঁ, চাই এইটো হোটেলত আহিলোঁ। ইয়াতে সেয়া ৰুমলৈ গৈ আছোঁ, ৰুম পালোঁ ইয়াতে। চ' এইটো মোৰ ৰুম হয়, বোলে ভাগৰ লাগিছে বোলে, ইমানটো লং জাৰ্ণি কৰাৰ কাৰণে বেডত পৰি গ'ল। এয়া মই তেওঁ টয়লেট। আমি অলপ আগফালে আহি বহিছোঁহি, সেয়া হোটেলত মানুহ অহা যোৱা কৰি আছে ৰুম বিচাৰি। এয়া ইভিনিং টি খাম এতিয়া আমি চাৰিজনে। আমি
আমি এতিয়া রুমত গৈ আছো, ভাত খাবলৈ যাম। ঠান্ডা ঠান্ডা লাগিছে অকণমান, দুটা শুনি লওঁ। মই এই ৰুমত সোমাইছোঁ এতিয়া, মোৰ ৰুমত যাম এতিয়া। এইটো তাইৰ ৰুম হয়, তাইৰ ৰুম। আমি তলত নামি গৈ আছোঁ এতিয়া। আমি যিখন হোটেলত আছোঁ সেইখন হোটেলত পকাৰ নাই কাৰণে খানা নিদিয়ে। চ' আমি অলপ দূৰ আগবাঢ়ি আমি বেলেগ এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ ডিনাৰ কৰিবলৈ কাৰণে। খাই বৈ ৰুমলৈ আহিলোঁ, এতিয়া শুই যাম। বহুত ভাগৰ লাগিছে আৰু অহাকালিলৈ আমি ক'ত ক'ত যাওঁ সেই সকলোখিনি দেখুৱাম নহওক। ইয়াতে বহুত ধুনীয়া ধুনীয়া ঠাই আছে, সকলোবোৰ আপোনালোকে চাব পাব, ময়ো চাবলৈ পাম। আজিলৈ মোৰ যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকক প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।